হেল্ল' বন্ধু বান্ধৱ, স্বাগতম জনাইছোঁ মোৰ ইউটিউব চেনেললৈ আজিৰ এক নতুন ভিডিঅ'। আজিৰ ভিডিঅ'ত IPLত জিলিকোটা অসমৰ এজন তৰুণ জনপ্ৰিয় ক্ৰিকেটাৰৰ বিষয়ে জনাম। তেনেহ'লে ভিডিঅ'টো শেষলৈকে চাই থাকিব আৰু যিসকল বন্ধু বান্ধৱে এতিয়ালৈকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই, প্লিজ ছাবস্ক্ৰাইব কৰি দিব এনেকুৱা নতুন নতুন খবৰবিলাক সদায় পাই থাকিবৰ বাবে। আজি যিজন ক্ৰিকেটাৰৰ বিষয়ে জানিব, সেই ক্ৰিকেটাৰজন অসম তথা সমগ্ৰ উত্তৰ পূৰ্বাঞ্চলৰ এজন জনপ্ৰিয় নামী দামী ক্ৰিকেটাৰ। তেওঁৰ নাম হ'ল ৰিয়ান পৰাগ। ৰিয়ান পৰাগ সমগ্ৰ অসম তথা উত্তৰ পূৰ্বাঞ্চলৰ ক্ৰিকেট প্ৰেমীসকলৰ বাবে এজন প্ৰেৰণাদায়ক ব্যক্তি। ভাৰতীয় আন্তঃৰাষ্ট্ৰীয় ক্ৰিকেট জগতত ৰিয়ান পৰাগৰ এক ডাঙৰ অৱদান আছে। যোৱা কেইবা দশক ধৰি ৰিয়ান পৰাগে আন্তঃৰাষ্ট্ৰীয় আৰু IPLত এক সুপ্ৰদৰ্শন কৰি অসমৰ গৌৰৱ কঢ়িয়াই আনিছে। 2022 চনৰ IPLৰ নিলামত ৰিয়ান পৰাগক 5খন দলে কিনাৰ বাবে চেষ্টা কৰে যদিও অৱশেষত ৰাজস্থান ৰয়েলছে 3,80 লাখ টকাৰ বিনিময়ত ৰিয়ান পৰাগক কিনে, যিটো আন খেলুৱৈসকলৰ তুলনাত যথেষ্ট বেছি। বৰ্তমান ৰিয়ান পৰাগ ৰাজস্থান ৰয়েলছৰ কেম্পত আছে। আগন্তুক IPLৰ বাবে প্ৰিপেয়াৰ চলাই আছে। আজিলৈকে এইখিনি। ভিডিঅ'টো ভাল লাগিলে লাইক শ্বেয়াৰ কমেণ্ট কৰিবলৈ